হৰাইঘাটৰ ৰণত অস্তিত্ব নাই বাঘ হাজৰিকাৰ। হৰাইঘাটৰ ৰণত আছিল মুঠ 20 জন হাজৰিকা। 20 জনৰ তালিকাত উল্লেখ নাই বাঘ হাজৰিকা। অসম বুৰঞ্জীৰ প্ৰচলিত বুৰঞ্জীসমূহৰ বিপৰীতে ডক্টৰ মাধুৰ্য মণ্ডিত বৰুৱাই লিখা ৰেখা প্ৰকাশনে প্ৰকাশ কৰি উলিওৱা অসম বুৰঞ্জীত সম্পূৰ্ণভাৱে নস্যাত কৰা হ'ল বাঘ হাজৰিকাক। লাচিত বৰফুকনৰ সৈতে হৰাইঘাটৰ ৰণত 20 জন হাজৰিকাৰ নাম উল্লেখ আছে যদিও উল্লেখ নাই বাঘ হাজৰিকাৰ নাম। শ্বহীদ ভৱনত উন্মোচিত হোৱা গ্ৰন্থখনৰ লেখক ডক্টৰ বৰুৱাৰ মন্তব্য হৰাইঘাটৰ ৰণৰ সৈতে জড়িত নহয় বাঘ হাজৰিকা। আচলতে বাঘ হাজৰিকাৰ প্ৰসংগটো আমি এইকাৰণেই সন্মুখলৈ আনিছোঁ, আমাৰ আচলতে এই কথাটো বুৰঞ্জীৰ ভিতৰত আমি অন্তৰ্ভুক্ত কৰা নাই। টাই ভাষাত লিখা বুৰঞ্জী আছিল, আমি সেইবোৰ খুচৰিলোঁ আৰু সেইবোৰ খুচৰোঁতে 20 জন হাজৰিকাৰ নাম আমি পালোঁ, যি 20,000 সৈনিকক নেতৃত্ব দিছিল। কাৰণ আপোনালোকে সকলোৱে জানে যে শৰাইঘাটৰ যুদ্ধত আহোমসকলৰ ফালৰ পৰা প্ৰথম 20,000 সৈন্য আক্ৰমণ কৰিছিল, মোগলসকলক প্ৰত্যাক্ৰমণ কৰিছিল আৰু মোগলক পৰাভূত কৰিছিল সেই 20,000 সৈনিকে। সেই 20,000 সৈনিকৰ নেতৃত্ব দিছিল 20 জন হাজৰিকাই। এই 20 জন হাজৰিকাৰ নাম আমি টাই ভাষাৰ বুৰঞ্জীৰ পৰা পাইছোঁ। গতিকে পোৱাৰ পিছত সেই 20 জন হাজৰিকাৰ মাজত যিহেতু বাঘ হাজৰিকা বা ছিদ্দিকী আহমেদ বুলি কোনো মানুহ নাই, তেতিয়াহ'লে আমি কেনেকৈ ক'ম যে বাঘ হাজৰিকা সেই সময়ত আছিল। 3টা খণ্ডৰ মুঠ 23টা অধ্যায়েৰে প্ৰকাশ পোৱা অসম বুৰঞ্জীৰ গ্ৰন্থ উন্মোচনৰ সভাত বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকি বিশিষ্ট সাংবাদিক হাইদৰ হুছেইনৰ মন্তব্য, যিবোৰ বিষয়ে অসমীয়া সমাজ জীৱনৰ লগতে জাতিৰ ক্ষতি কৰে তেনেবোৰ বিষয় প্ৰকাশ নকৰে। শ্ৰেয়, প্ৰকাশৰ বাবে উচিত নহয় জাতিক থানবান কৰা বিষয়। তাৰমানে কথা হ'ল, কিছুমান বিষয় আছে যিবিলাকে জাতিৰ ক্ষতি কৰে, জাতিটো থানমান কৰে, জাতিটো ভাঙে। মই লাচিত প্ৰসংগত ক'লোঁ এটা কথা যে এজন বৰ বিজ্ঞ, মানে বিজ্ঞ অসমৰ সমাজ জীৱনৰ প্ৰতিষ্ঠিত ব্যক্তি, হঠাৎ সেই বুলি কৰিলোঁ। সেইটো কৰিলে আমি যি জাতিক ক্ষতিগ্ৰস্ত কৰিব পাৰে তেনেধৰণৰ বিতৰ্ক এৰাই চলিব পাৰিলে ভাল। অন্যহাতে একে অনুষ্ঠানতে উপস্থিত থাকি সাংবাদিক অদীপ কুমাৰ ফুকনৰ মন্তব্য, সমাজক ক্ষতি কৰা বুৰঞ্জীৰ আমাক প্ৰয়োজন নাই। কিন্তু বুৰঞ্জী এইটোৱে লাগে যিটো সত্যৰ ওপৰত প্ৰতিষ্ঠা হ'ব লাগে। কিন্তু আমি পূৰ্বৰ বুৰঞ্জীক যদি নচ্ছাত কৰিবলগীয়া হয় বা সমালোচনা কৰিবলগীয়া হয়, তাৰ এটা তথ্যভিত্তিক বিজ্ঞানসন্মত গৱেষণামূলকভাৱে সেইটো সাব্যস্ত কৰিব লাগিব। কাৰণ বুৰঞ্জীৰ কোনোবা এটা চলি অহা বস্তু যদি আমি আজি ঘপককৈ কওঁ যে এইটো নহয়, তেতিয়া সমাজখন ক্ষতি কৰিব। বুৰঞ্জীয়ে যদি সমাজক ক্ষতি কৰে তেতিয়াহ'লে তেনে বুৰঞ্জী আমাৰ প্ৰয়োজন নাই। উল্লেখ্য যে অসম বুৰঞ্জীত ইয়াৰ উপৰিও প্ৰাগৈতিহাসিক কালৰ অসমৰ নাম প্ৰাগ জ্যোতিষপুৰ নহয় বুলি উল্লেখ কৰি কামৰূপ বুলিহে প্ৰকাশ পায় গ্ৰন্থখনত। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্ম 10 বছৰ পিছুৱাই 1449 খ্ৰীষ্টাব্দৰ বিপৰীতে উল্লেখ কৰা হৈছে 1959 খ্ৰীষ্টাব্দত। তাৎপৰ্যপূৰ্ণ এয়ে যে কেইবাটাও বিষয়ৰ ওপৰত উল্লেখ কৰা এনেবোৰ বিতৰ্কৰ বিষয়ৰ পাছত পঢ়ুৱৈ ৰাইজে কিদৰে আদৰি ল'ব গ্ৰন্থখন, সেয়া হ'ব লক্ষণীয়। ভিডিঅ' জানিলে সৌৰভৰ সহযোগত দীপাংকৰ মেথিৰ ৰিপৰ্ট, NB News।